শ্ৰদ্ধাৰ অসমবাসী ছাৰ বাইদেউসকল, আপোনালোকে জানি সুখী হ'ব NIOS DLED.নামভৰ্তিকৰণ কৰা সকলো ছাৰ বাইদেউৰ কাৰণে আপোনালোকৰ প্ৰথম সান্মাসিকৰ পৰীক্ষাৰ ইতিমধ্যে দিন ঘোষণা হৈছে। আপোনালোকৰ এপ্ৰিল মাহৰ শেষভাগত, এপ্ৰিলৰ শেষ সপ্তাহত আপোনালোকৰ প্ৰথম ছেমিষ্টাৰ পৰীক্ষা হ'ব। মই বাহাদুৰ ইছলাম, HRD ট্ৰাষ্টৰ মুখ্য পৃষ্ঠপোষক, আপোনালোকৰ আগত আহিছোঁ এইখন ভিডিঅ'লৈ। আপোনালোকৰ NIOS DLED প্ৰগ্ৰামৰ প্ৰথম সান্মাসিকৰ দিনবাৰ ঘোষণা হৈছে, আপোনালোকে চাব পাৰিব। আপোনালোকৰ অহা 27, 28 আৰু 29 এপ্ৰিলত, আপোনালোকৰ 501ৰ কাৰণে 27 এপ্ৰিল আৰু 502ৰ কাৰণে 28 এপ্ৰিল আৰু 503 কোৰ্চৰ কাৰণে 29 এপ্ৰিলত আপোনালোকৰ প্ৰথম সান্মাসিকৰ পৰীক্ষাৰ ইতিমধ্যে NIOS-ৰ তৰফৰ পৰা দিন ঘোষণা কৰিছে। আপোনালোকে আপোনালোকৰ পৰীক্ষাৰ সম্পূৰ্ণ প্ৰস্তুতি ল'বৰ হ'ল, কাৰণ আপোনালোকৰ হাতত মাত্ৰ কেইটিমান সপ্তাহে বাকী আছে। আপোনালোকে এই কথাখিনি গুৰুত্ব সহকাৰে লৈ আপোনালোকে পৰীক্ষাৰ কাৰণে প্ৰস্তুতি গ্ৰহণ কৰিব। আৰু এইখিনিতে আপোনালোকক জনাওঁ যে আমাৰ অহা দিনত আপোনালোকৰ নতুন নতুন আপডেট পাবলৈ আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব। এইখিনিতে আমি আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ। আমি HRD ট্ৰাষ্ট বৰপেটাৰ পৰা আপোনালোকৰ কাৰণে ৱৰ্ক স্পেচ এক্টিভিটিজ আৰু লেছন প্লেনৰ এটা সুকীয়া চলিউশ্যন মডেল বজাৰত আমি অহা সপ্তাহত মুকলি কৰিম, আৰু সেইটো আপোনালোকে সংগ্ৰহ কৰিব বুলি আমি আশাবাদী। এইখিনিকৈয়ে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত বুলি ঘোষণা কৰিছোঁ। ধন্যবাদ।